আমি দুজনে এৰি দিলোঁ গুৰুত্ব দিবলৈ, তুমি মোৰ আৰু মই নিজৰ। হৃদয়ৰ মাজত যদি কোনোবাই সোমাই চাই, কেৱল ভঙা টুকুৰাহে দেখিবলৈ পাব। এই হাঁহি থকা মুখখনি কেৱল দেশৰ বাবেহে। এতিয়া তোমাৰ ওচৰত কোনো অভিযোগ নাই, হেৰাই যাম অসীমত, যোৰ পৰা তুমি মোক কেতিয়াও বতাহ আনিব নোৱাৰিবা। এতিয়া কোনো অভিযোগ নাই তোমাৰ ওচৰত। মই তোমাৰ বাবে ইমান মূল্যৱান নাছিলোঁ মনত ৰখাৰ বাবে। হাঁহি উঠিছে আজি তোমাৰ পুৰণি মেছেজবোৰ চাই। মিছাও কিমান সুন্দৰকৈ লিখিছিলা তুমি, যাক মই আজিও সঁচা বুলি ভাবি আছোঁ। অভিনয় কৰিলা তুমি মোৰ সঁচা মৰমক লৈ।